আমাৰ যি চেনেলৰ টপিক হেল্থ এণ্ড বিউটি সেই টপিকৰ পৰা আঁতৰি আজিৰ যি অসমৰ পৰিস্থিতি সেই পৰিস্থিতিৰ বিষয়ে লৈছোঁ জুবিন গাৰ্গৰ বিষয়ে কিছু কথা কেইবাটাও ভিডিঅ' একচুৱেলি ৰেডি কৰিলো কিন্তু দিবলৈ সাহস নহ'ল ইমানেই ইমচনেল হৈ যাওঁ যে সাহস মই পোৱা নাই সেই ভিডিঅ'খিনি যে মই ৰিলিজ কৰি দিম চ' আজি যেনে তেনে নিজকে অলপ সাহস গোটাই পেলাই যাতে ইম'শ্যনেল মই বেছি হৈ নাযাওঁ সেনেকুৱা কিছুমান কথা আপোনালোকৰ ওচৰলৈ লৈ আহিছো জুবিন গাৰ্গৰ বিষয়ে তেখেতৰ বিষয়ে বহুতে বহুত কথা জানে বহুতে বহুত কথা নাজানে এইটো কথা প্ৰথমতে ক'ব লাগিব যে জুবিন গাৰ্গৰ বিষয়ে জাষ্টিছ বিচাৰি চিঞৰি ফুৰাটো সঁচাকৈয়ে বৰ দুখ লগা কথা হৈছে বৰ বেয়া লগা কথা হৈছে আমাৰ অসমখনৰ বিষয়ে দুখীয়ে শাস্তি পাবই লাগিছিল এতিয়ালৈকে আপোনালোকে কি কয় আমি মাত মাতি যাম যেতিয়ালৈকে জুবিন গাৰ্গে ন্যায় নাপায় সকলো অসমীয়াই এইবোৰ লৈয়ে লাগি আছে পাৰ্চনেলি বহুত মানুহৰ ক্ষতিও হৈছে কাম বন কৰিব পৰা নাই কিন্তু এইবোৰ লৈ কোনেও কেয়াৰ কৰা নাই আপোনালোকে নিশ্চয় দেখিছে মইও ভিডিঅ' দিব পৰা নাই তেনেকুৱা মেণ্টেলিটিয়ে নাই ভিডিঅ' দিব পৰাকে আমাক ন্যায় লাগেই আৰু লাগিবই জানো আহক জুবিন গাৰ্গৰ বিষয়ে আৰু কিছু কথা তেওঁ অসমৰ সম্পদ তেওঁ জাষ্টিচ কিয় পাব লাগে তেওঁ এজন গায়ক বা সাধাৰণ মানুহে আছিল নে বহুতেই কোৱা শুনিছিলো জুবিন গাৰ্গে নৱ নৱ প্ৰজন্মক ধ্বংস কৰিবলৈ ওলাইছে সেয়া অৱশ্যে এটা সময় আছিল আজি জুবিন প্ৰেমিক নতুন প্ৰজন্মই কি কৰিছে স্পষ্টবাদী হবলৈ শিকিছে জানিছে সময়ক মূল্য় দিবলৈ জাতিৰ ভেদ পাহৰি আমি অসমীয়া বুলি ভাবিবলৈ শিকিছে ঠায়ে ঠায়ে গছ ৰুইছে দুখীয়া শ্ৰেণীৰ মানুহক মৰম দিবলৈ গুৰুত্ব দিবলৈ শিকিছে আৰু বহুত কিবা কিবি শিকিছে অকল নৱ প্ৰজন্মই নহয় সকলো মানুহেই জুবিন গাৰ্গৰ পৰা জুবিন গাৰ্গে ইতিহাস ৰচি গল মৰম বিলাই সকলো বিলাই মানুহ কিনিলে তেওঁ এজন সাধাৰণ মানুহ আছিল নে যাৰ কাৰণে আমি জাষ্টিছ নাপাম জুবিন গাৰ্গ এজন অসাধাৰণ ভাষাৰ নলেজ থকা এজন ব্যক্তি আছিল যোনে চল্লিশটাতকৈ বেছি ভাষাত গান গাইছিল অসমীয়া হিন্দী বিষ্ণুপ্ৰিয়া বেংগলী মণিপুৰী বড়ো কাৰ্বি মালায়ালম নেপালী তামিল তেলেগু মাৰাঠী আৰু বহুত ইয়াৰ উপৰিও তেওঁ বাৰটাতকৈ বেছি ইনষ্ট্ৰুমেণ্ট বজাব জানিছিল বাদ্যযন্ত্ৰ ড্ৰাম গীটাৰ তবলা হাৰমনিয়াম কিবোৰ্ড মেণ্ডলিন একচেট্ৰা বহুমুখী প্ৰতিভা আছিল তেওঁৰ গান সংগীত পৰিচালনা চিত্ৰনাট্য লেখা চলচ্চিত্ৰ অভিনয় ইয়াৰ উপৰিও চিনেমা পৰিচালনা হিন্দী চিনেমাখনৰ ক্ষেত্ৰতো তেওঁ বহুত জনপ্ৰিয় আছিল আৰু আছিল এজন সমাজ সেৱক শিক্ষাৰ ক্ষেত্ৰত তেওঁ বহুতকে সহায় কৰা দুখীয়া মানুহখিনিৰ প্ৰতি তেওঁ যেন সদায় দৰাৰ সাগৰ আছিল তেওঁৰ সাংঘাতিক ধৰণে কৰ্মপ্ৰেম আছিল জুবিন গাৰ্গৰ জীৱন অকল গান আৰু চিনেমাৰ লগতে সীমাবদ্ধ নাছিল তেওঁৰ অগাধ সাধনা আৰু বহুমুখী প্ৰতিভাৰ দিশবোৰে তেওঁৰ জীৱনক আদৰ্শ কৰি তুলিছে ঊনৈশশ বিৰান্নব্বৈ চনত নাইনটিন নাইনটি টুত তেওঁৰ সাংগীতিক যাত্ৰা আৰম্ভ কৰিছিল অনামিকা নামৰ এলবাম টোৰে আৰু বলিউডতো তেওঁ বহুত ফেমাছ হৈ পৰিছিলে শুনিছে জুবিন গাৰ্গে গাইছে যিটো আজিলৈকে ৱৰ্ল্ডত কৰিব পৰা নাই চ আমাক জাষ্টিচ লাগে কিন্তু তাৰ লগে লগে আমি আৰু কিছু কাম কৰি যাব পাৰো জুবিন গাৰ্গৰ আদৰ্শৰে কিছু কাম সৰু সুৰা কাম আমি হাতত লব পাৰো চ' প্ৰত্যেকজন পেৰেণ্টছক মই কব খুজিম প্ৰত্যেকজন পিতৃ মাতৃক কব খুজিম জুবিন গাৰ্গৰ আদৰ্শ সদায় নিজৰ লৰা ছোৱালীবোৰক দেখুৱাই যায় জুবিন গাৰ্গৰ বিষয়ে কবলগীয়া বহুত বহুত কথা আছে বহুত কথা আছে একে থাকিব বিউটি আৰু হেল্থৰ ওপৰত ভিডিঅ'বোৰ আপোনালোকে চাই যাব নিজৰ খুব যত্ন লব দুখবোৰ বুকুত লৈ কি কাম কৰি আগবাঢ়ি যাব পাৰো সেইটো চিন্তা কৰিব আজিলৈ ইমানেই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব সকলোৱে কথাবোৰ জনাটো দৰকাৰ আপোনালোকে যদি বিচাৰে যদি কমেণ্টত কয় আৰু জানিব বিচাৰে তেতিয়াহলে আৰু কিছু কথা মই লৈ আহিব পাৰো চ নিজৰ যত্ন লব সুখ সুখেৰে শান্তিৰে থাকক মোৰ শুভেচ্ছা থাকিল